ছাত্ৰ-ছাত্ৰীসকল, আমি আজি চতুৰ্থ শ্ৰেণীৰ পাঠ নম্বৰ 7 তথ্যৰ ব্যৱহাৰ পাঠটি আলোচনা কৰিম। আমি জানো যে কোনো বিষয় বা ঘটনাৰ সম্পৰ্কিত বিশেষ বৰ্ণনাই হ'ল তথ্য। এই তথ্যসমূহ আমি সংগ্ৰহ কৰি সুসংগঠিতভাৱে বা প্ৰণালীবদ্ধভাৱে তালিকা বা চিত্ৰ আদিৰ সহায়ত সহজে আনে বুজিব পৰাকৈ প্ৰকাশ কৰিব পাৰোঁ। এনে সুসংগঠিত তথ্যই আমাক কোনো বিষয় বা ঘটনাৰ বিষয়ে বুজাত সহায় কৰে। এতিয়া আমি এটা উদাহৰণৰ সহায়ত বুজো আহা। তোমালোকে চাই যাবাচোন, ধৰি লৈছোঁ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে এখন স্কুলৰ কি ফল ভাল পায়। এই প্ৰশ্নটো মই তেওঁলোকক সুধিলোঁ, তেওঁলোকে কিছুমান উত্তৰ দিলে যে মই কল খাই ভাল পাওঁ, কোনোবাই কৈছে আপেল খাই ভাল পাওঁ, কোনোবাই কৈছে কল খাই ভাল পাওঁ, কোনোবাই কৈছে আম খাই ভাল পাওঁ, কোনোবাই কৈছে কমলা খাই ভাল পাওঁ। সেই তেওঁলোকৰ সেই তথ্যখিনি আনি মই এনেকৈ এখন কি কৰিলোঁ, এনেকুৱা এখন তালিকা বনালোঁ। ফলৰ নামবিলাক এটা ছাইডত লিখিলোঁ আৰু আনটো ছাইডে কি লিখিছোঁ, আমি ফলটো ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা, এনেকৈ কিছুমান চিত্ৰৰ সহায়ত বুজাইছোঁ। এতিয়া এই কথাখিনি লিখোঁতে আৰু এটা কথা ইয়াতে মই লিখি দিছোঁ, উল্লেখ কৰি দিছোঁ যে এই এনেকুৱা এটা চিত্ৰই দুজন ছাত্ৰ ছাত্ৰীক বুজাইছে। কেইজন ছাত্ৰ ছাত্ৰীক বুজাইছে? এটা চিত্ৰই দুজন ছাত্ৰ ছাত্ৰীক বুজাইছে, এইটো কথা মনত ৰাখিবা। যদি ইয়াতে এটা, দুটা, তিনিটা আছে, তাৰ মানে আচলতে কেইটা আছে, দুটা দুটাকৈ আছে। এটা চিত্ৰত দুটা বুজাইছে, দুটা দুটা, ছয়টা, তাৰমানে আম ভাল পোৱা ল'ৰা ছোৱালীকেইটা ছয়জন, সেনেকৈ আপেল ভাল পোৱা কেইজন, আমি এইখন চাই কিনে আমি এনেকৈ ক'ব পাৰিম। এতিয়া বেছি প্ৰিয় ফলবিধৰ নাম, বেছি প্ৰিয় ফলবিধ আমি ইয়াতে চিত্ৰ চায়েই গম পাইছোঁ কোনবিধ ফল বেছি ভাল পায়। সেইটোত আমাৰ ছবিও বেছি আছে, বা আমি যদি এটা ছবিক দুটাকৈ বুলি ভাবি লওঁ তেনেহ'লে ইয়াতে পাঁচটা চিত্ৰ আছে, গতিকে ইয়াতে দহজন, পাঁচ দুগুণ দহজন ছাত্ৰ ছাত্ৰীয়ে আপেল ভাল পায়। সেইকাৰণে আমি আটাইতকৈ বেছি প্ৰিয় ফলবিধৰ নাম যদি লিখিব লাগে, আমি আপেল বুলি ইয়াতে লিখিব পাৰিম। ঠিক তেনেকৈ আন এটা প্ৰশ্ন দিছে, কমলা কিমানজনৰ প্ৰিয়, কমলা কিমানজনে ভাল পায়, কমলা কিমানজনে ভাল পায়। এক, দুই, তিনি, চাৰিটা চিত্ৰ দিছে। চাৰিটা চিত্ৰত প্ৰতিটো চিত্ৰত দুজনকৈ হ'লে কিমান হ'ব, চাৰি দুগুণ আঠজন। আমি ইয়াতে প্ৰশ্নটো যি সুধিছে তাৰ হিচাপত ইয়াতে আঠজন, আঠজনে কমলা ভাল পায়, হয়নে? সেই কথাটো আমি লিখি দিব পাৰিম। এই তথ্যখিনিৰ পৰা আমি এনেকুৱা কিছু আমি প্ৰশ্নৰ আমি বা আমি বিশ্লেষণ কৰি যদি ইয়াত চাওঁ, আমি ইয়াৰ পৰা কিছুমান আন কথা আমি বুজিব পাৰিম। পিছৰচোন, কল আৰু আপেল ভাল পোৱা মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা, কল আৰু আপেল কিমানজনে মুঠতে ভাল পায়, ইয়াতে মুঠতে কিমান হ'ব, আপেল কেইজনে ভাল পায়। এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, পাঁচজন, পাঁচটা আছে মানে পাঁচ দুগুণ দহজনে ভাল পায়। আৰু কল কিমানজনে ভাল পায়, এটা দুটা চিত্ৰ আছে, দুটা মানে দুই দুই চাৰি, মুঠতে কিমানজনে কল আৰু আপেল ভাল পায়, দহে চাৰি চৈধ্য, আমি এনেকৈ চৈধ্যজন বুলি লিখি দিব পাৰিম। তোমালোকে চাই যাবা, মই আন এটা উদাহৰণ দিম যে তথ্যৰ সহায়ত আমি কেনেকৈ কিছুমান প্ৰশ্নৰ উত্তৰ কৰিব পাৰোঁ, বা আমি কিছুমান তালিকা দিয়া থাকিলে তাৰ পৰা আমি কেনেকৈ চিত্ৰ আঁকিব পাৰোঁ। তোমালোকক কৈ যাম মই কেনেকৈ দ্বন্দ্ব চিত্ৰ আঁকিব পাৰোঁ আমি তালিকাৰ সহায়ত, তোমালোকে চাই যাবা। ছাত্ৰ ছাত্ৰীসকল চাই যাবাচোন, আন এটা উদাহৰণ দিছোঁ, বিভিন্ন খেল খেলি ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ তথ্য। ধৰি লৈছোঁ এটা শ্ৰেণীত আমি কেইজনমান ছাত্ৰ ছাত্ৰক সুধিলোঁ আমি যে তোমালোকে কি খেল ভাল পোৱা। তেওঁলোকে ক'লে, কিছুমানে ক'লে ফুটবল ভাল পাওঁ, কিছুমানে কৈছে ক্ৰিকেট ভাল পাওঁ, কোনোবাই কৈছে কাবাডী ভাল পাওঁ, দুজনে ক'লে হকী ভাল পাওঁ। আমি এই কথাখিনি, এই তথ্যখিনিক আমি কি কৰিব পাৰোঁ, দ্বন্দ্বচিত্ৰৰ সহায়তো প্ৰকাশ কৰিব পাৰোঁ। চাবাচোন দ্বন্দ্বচিত্ৰ কেনেকুৱা, দ্বন্দ্বচিত্ৰ আমি কি খেলৰ নাম আৰু ছাত্ৰ ছাত্ৰীৰ সংখ্যা, এই দুটা আমি এটা ইফালে দেখুৱাম আৰু আনটো ৰাখি আমি এনেকৈ থিয়কৈ দেখুৱাম। ধৰি ল'লোঁ খেলৰ নামটো আমি ইফালে দেখাম, খেল কেইটা আছিল আমাৰ, এটা, দুটা, তিনি, চাৰিটা। আমি কি কৰিম, এনেকৈ দ্বন্দ্ব আঁকিম, কেনেকৈ আঁকিম,
আমি ইয়ার পৰা এটা ঘৰ বাদ দিলো, বাদ দি তাৰ পিছতো এইটোত আমি দেখুৱাম এটা দ্বন্দ্ব। আমি ফুটবল কেইজনে ভাল পায়, চাৰিজনে ভাল পায় না? আমি ইয়াৰ আগতে আমি এনেকৈ লিখি ল'ম, ইফালে লিখিম খেলৰ নাম, খেলৰ নাম, খেলৰ নামটো আমি এটা ফালে দেখুৱাম, ইফালে দেখুৱাম, আৰু আনটো ফালে দেখুৱাম ছাত্ৰ ছাত্ৰীৰ সংখ্যা, ছাত্ৰ ছাত্ৰীৰ সংখ্যা। এনেকৈ আমি এইফালে দেখুৱাম। তাৰ আগতে আমি চাই লৈছোঁ যে ইয়াত সৰ্বোচ্চ কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে কোনটো ভাল পায় আমি চাই ল'ব লাগিব। এই তথ্যখিনি দেখিছোঁ যে পাঁচটা চবতকৈ ডাঙৰ, গতিকে ইয়াতে আমি এনেকৈ দেখুৱাই যাম, এটা ঘৰত এক দুই তিনি চাৰি পাঁচ ছয়, ছয়লৈকে নাই, আমাৰ পাঁচে সৰ্বাধিক। গতিকে যিমান সৰ্বাধিক নম্বৰটো থাকিব সিমান ঘৰ তোমাক দেখুৱাব পাৰিব লাগিব। তোমাৰ এনেকৈ আঁকি সমান সমানকৈ ল'বা এই ঘৰবিলাক লৈ। আমি স্কেলেদিও জুখিব পাৰোঁ, যদি তোমাৰ এনেকৈ বৰকা কাগজ নাথাকে আমি তেতিয়া স্কেলৰ সহায়ত জুখিম যে এক চেণ্টিমিটাৰত এক দিলোঁ, দুই তিনি চাৰি পাঁচ ছয়, এনেকৈ আমি লিখি লওঁ। লিখি লৈ আমি প্ৰথম এইটোত আমি দ্বন্দ্ব নাকোঁ, আমি তাৰ পিছৰ এই বৰ্গ ঘৰটোত আমি এনেকৈ ওপৰত থিয়কৈ আমি কেইটা দেখাম ফুটবল কিমান, এটা ধৰি লৈছোঁ এইটো ফুটবল, প্ৰতিটো খেলৰ নাম আমি ইফালে দেখাম ফুটবল, ফুটবল কেইজনে ভাল পায়, চাৰিজনে, গতিকে আমি এটা দুটা তিনি চাৰি, এক দুই তিনি চাৰিটা ঘৰ ল'লোঁ। লৈ এই চাৰিৰ সমান হ'ব না, এনেকৈ আমি স্কেলৰ সহায়ত এনেকৈ টানি দিওঁ, বুজি পাইছেনে? আমি এনেকৈ ইচ্ছা কৰিলে এইখিনি আমি এনেকৈ ৰং কৰি দিব পাৰোঁ যে এইটো এটা দ্বন্দ্ব আছিলে যে ফুটবল কিমানজনে ভাল পায়, আমি এই দ্বন্দ্বটো চাইয়ে ক'ব পাৰিম। আমি গম পাইছোঁ এই একৰ সমানকৈ আছে, দুই তিনি চাৰি, চাৰিৰ সমানকৈ আছে, তাৰমানে চাৰিজনে ফুটবল ভাল পায়। আমি ইচ্ছা কৰিলে ইয়াতে এক আছে নহয়, এক ইয়াতে দুই দিব পাৰোঁ, ইয়াতে চাৰি দিব পাৰোঁ, তাৰমানে এটা ঘৰক দুইকৈ ধৰিব পাৰোঁ, দুই এককৈ ধৰিব পাৰোঁ, বা এটা ঘৰক পাঁচ এককৈ ধৰিব পাৰোঁ। তোমাৰ যদি বহুত ছাত্ৰ ছাত্ৰীৰ সংখ্যা হয় তেতিয়া আমি বেছি বেছিকৈ ধৰিম, সদ্যহতে তোমালোকে এটা ঘৰক আমি এক একক ধৰি কিনে আমি এনেকৈ আঁকিছোঁ। এতিয়া চাবাচোন ক্ৰিকেট কিমানজনে ভাল পায়, আমি এটা বাকচ এনেকৈ এৰি দি ইয়াতে আমি ক্ৰিকেটটো দেখাম, ক্ৰিকেট, ক্ৰিকেট কেইজনে ভাল পায়, এক দুই তিনি চাৰি পাঁচজনে, গতিকে আমি পাঁচটা এনেকৈ বাকচ লৈ এনেকৈ এনেকৈ এইখিনি ক্ৰিকেট ভাল পায়, সেইটো আমি এডাল দ্বন্দ্ব আঁকিছোঁ। ঠিক তেনেকৈ কাবাডী কিমানজনে ভাল পায়, এজনে, গতিকে আমি ইয়াতে কাবাডীটো দেখাম, এটা ঘৰ হ'ব, কাৰণ কি এজনে ভাল পায়, কাবাডীটো দেখালোঁ, এইটো কাবাডী বুলি ইয়াতে লিখি দিলা। তাৰপিছত আৰু এটা ঘৰ এৰি কিনে আমি কি লিখিম, হকী, হকী কিমানজনে ভাল পায়, দুজনে ভাল পায়, গতিকে দুটা ঘৰ ল'ম, তুমি এনেকৈ স্কেলৰ সহায়ত এনেকৈ টানি দিবা, তাৰপিছত এনেকৈ তুমি ৰং কৰি দিলোঁ, ৰং কৰি দিব পৰা নিদিব পৰা তুমি স্কেলেদি এনেকৈ পেঞ্চিলৰ সহায়ত এনেকৈ আঁকি দিলোঁ। আমাৰ এইখন এখন দ্বন্দ্বচিত্ৰ বুলি কয়, এনেকৈ দ্বন্দ্বচিত্ৰ এটা আঁকি দিলোঁ। ইয়াৰ পৰা চাই আমি ক'ব পাৰিব যে আন এজন মানুহক যদি সুধোঁ এই দ্বন্দ্বচিত্ৰখন এনেকৈ চাব, চাই কিনে আমি এটা কথা লিখি দিব লাগিব যে অতি সৰু বৰ্গ হৰে কি বুজাইছে, এজন বুজাইছে, এজন ছাত্ৰ বা ছাত্ৰ ছাত্ৰীক বুজাইছে, ছাত্ৰীক বুজাইছে, এই কথাটো লিখি দিব লাগে। তোমাৰ এটা বৰ্গ ঘৰে এজনক বুজাইছে, কেতিয়াবা এটা বৰ্গ ঘৰে দুজন তিনিজন পাঁচজনকো বুজাব পাৰে, সেই কথাটো তুমি সেই হিচাপত লিখি দিলে মানুহজনে বুজি পাব যে এটা বৰ্গ ঘৰত, এনেকৈ এটা বৰ্গ ঘৰত এজন ছাত্ৰ ছাত্ৰীক বুজাইছে, গতিকে ইয়াতে এটা দুটা তিনি চাৰিটা বৰ্গ ঘৰ হৈছে, গতিকে ফুটবল কেইজনে ভাল পায় চাৰিজনে বুলি বুজি পাই যাব। তোমালোকে চাই যাবা, মই আন এটা উদাহৰণ দিম, তোমালোকে চাই যাবা, ছাত্ৰ ছাত্ৰীসকল চাবাচোন আন এটা উদাহৰণ লৈছোঁ।
বিভিন্ন ফুল ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ তথ্য ধৰি লৈছো। এটা শ্ৰেণীত আমি সুধিলো তোমালোকে কি ফুল ভাল পোৱা, তেওঁলোকে উত্তৰ দিলে যে মই গোলাপ ভাল পাওঁ, 8 জনে উত্তৰ দিছে নাৰ্জি ভাল পাওঁ, আৰু 5 জনে উত্তৰ দিছে মই পদুম ফুল ভাল পাওঁ। আমাৰ এনেকে বৰ্গ কাগজ নাই, আমি তেতিয়া এনে উকা কাগজতো আঁকিব পাৰোঁ, দন্তচিত্ৰ কেনেকে আঁকিব পাৰোঁ, আমি স্কেল লাগিব, আমাক স্কেলৰ পায়ত আমি এনেকে এডাল চিয়কে আৰু এডাল পথালিকে এনেকে দুডাল লগ লগাই কিনে এনেকে আমি দুডাল ইয়াতে সমকোণ হোৱাকে আমি দুডাল কি কৰিম এনেকে অক্ষ আঁকি লওঁ। আঁকি লৈ এটা চাইডত আমি কি দেখাম, ছাত্ৰ ছাত্ৰীৰ সংখ্যা, ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো লিখি ললোঁ, ইফালে ছাত্ৰ ছাত্ৰী সংখ্যা চাইড দেখাইছোঁ, আৰু ইটো চাইডে কি হ'ব ফুলৰ নাম, কোনটো ফুল কিমানজনে ভাল পায় আমি ইফালে দেখাম ফুলৰ নাম। এতিয়া কি কৰিম, আমি স্কেল ল'ম, আমি আইনাৰ স্কেল যিবিলাক স্কেল এই কাঠৰ স্কেল নহয় আইনাৰ স্কেলৰ সহায়ত আমি এনেকৈ লৈ আমি ধৰি লৈছোঁ 1 চেণ্টিমিটাৰ 2 চেণ্টিমিটাৰত এনেকৈ দাগ দি যাম। আমি এনেকৈ 1 চেণ্টিমিটাৰত দিলোঁ 2, 3, 4, 5, 6, 7, 8। আমাৰ ইয়াতে সৰ্ব এটি চালে আমি গম পাম যে ইয়াতে চবতকৈ গোলাপ ফুল ভাল পোৱা কিমানজন আছে, 12 জন। আমাৰ ইয়াত 12 জন নধৰে, এক আমি যদি এনেকৈ লিখিছোঁ 1, 2, 3, 4, 5, 6, 7, 8 8টাৰ পিছত আমি দেখুৱাবই নোৱাৰিম, 12টা কেনেকৈ দেখুৱাম, তেতিয়া কি কৰিম আমি ইয়াত চবতকৈ ডাঙৰ সংখ্যা কি 12, গতিকে আমি কি কৰিম এটা ইয়াৰ পৰা ইয়ালৈকে 1 ইঞ্চিকৈ আমি ধৰি লৈছিলোঁ, এই 1 ইঞ্চিৰ ঠাইত আমি কি কৰিম 1 নধৰি কি কৰিম 2কে ধৰিম, 2, 4, 6, 8, 10, 12। এতিয়া আমাৰ কি হৈ যাব, তেতিয়া আমাৰ ইয়াতে দেখুৱাব পাৰিম, আমাৰ ইয়াতে আঁকি যাব 12, 14, আমি 16লৈকে দেখুৱাব পাৰিলোঁ হয়। এতিয়া চাই যাবাচোন আমি কি কৰিছোঁ, ইয়াৰ পৰা ঠিক 1 চেণ্টিমিটাৰমানত আমি ইয়াতে এটা দাগ দিলোঁ, এনেকৈ দাগ দি ল'বা সমান সমানকৈ ইয়াতো এইফালেও এনেকৈ দাগ দি ল'লোঁ 1 চেণ্টিমিটাৰে মূৰে মূৰে এনেকৈ দাগ দি দি আমি কি কৰিম ইয়াতে দণ্ড কিছুমান আঁকিম। কেনেকুৱা আঁকিম, প্ৰথম গোলাপ আমি ধৰি লৈছোঁ, প্ৰথম এইটো এই বাদ দি কিনে নেক্সটটোত ইয়াৰ পৰা ইয়ালৈকে আমি গোলাপ দেখুৱাম, গোলাপ ফুল কিমানজনে ভাল পায় সেই কথাটো আমি এইখিনিত দেখুৱাম। আমি আকৌ স্কেল ল'ম, তোমালোকে আইনাৰ স্কেলত কিমান 12, ইয়াতে 1 চেণ্টিমিটাৰত 2কে হ'লে 12 হ'ব লাগিলে কিমান হ'ব লাগিব 6 চেণ্টিমিটাৰ লাগিব হয়নে, 1 চেণ্টিমিটাৰত 2কে হ'লে 12 বা ইয়াৰ 12 সমানকৈ হ'ব, আমি কি কৰিম ইয়াৰ পৰা এনেকৈ 6 চেণ্টিমিটাৰ ইমান ইয়াতে উঠাই দিম, আকৌ 6 চেণ্টিমিটাৰ ইফালে দি উঠাই দিলোঁ, উঠাই দি কিনে কি কৰিম আমি ইয়াতে বন্ধ কৰি দিম, তাৰমানে ইয়াতে 12 সমান হৈ গ'ল। যদিও আমি 6 চেণ্টিমিটাৰ ইয়াতে স্কেলত হ'ব, কিন্তু 1 চেণ্টিমিটাৰে 2জন ছাত্ৰ ছাত্ৰীক বুজাব, এই কথাটো আমি ইয়াতে লিখি ৰাখিব পাৰোঁ 1 চেণ্টিমিটাৰ সমান 2জন ছাত্ৰ ছাত্ৰী, ছাত্ৰ ছাত্ৰী এনেকৈ আমি এনেকৈ লিখি ৰাখিম, সেই কথাটো লিখি ৰাখিম। ঠিক তেনেকৈ ইয়াতে যেনেকৈ আমি কৰিলোঁ, তাৰমানে 1 চেণ্টিমিটাৰ ইয়াতে আমাৰ 1 চেণ্টিমিটাৰত 2কে হ'লে আমাৰ 6 চেণ্টিমিটাৰ দিলে 12জনক বুজাব, তাৰপিছত নাৰ্জি ফুলত 8জন ছাত্ৰ ছাত্ৰীক বুজাবলৈ আমাৰ কিমান চেণ্টিমিটাৰ লাগিব 4 চেণ্টিমিটাৰ লাগিব হয়নে, 2জন 1 চেণ্টিমিটাৰত 2জনকে বুজালে আমি ইয়াতে 4 চেণ্টিমিটাৰ ওখকৈ এনেকৈ দি দিম, এনেকৈ স্কেলৰ সহায়ত তোমালোকে কৰিবা, এইটো ঠিক 8ৰ সমান হ'ব, এনেকৈ চালে গমেই পাই যাব বুজি পাইছেনে, ইয়াতে 12ৰ সমান হৈছে, এইটো 12ৰ সমান বুজাইছে, এইটো 8জন বুজাইছে হয়নে। তাৰপিছত আমাৰ আছে আৰু এটা পদুম ফুল, এইটো আছিল নাৰ্জি ফুল, নাৰ্জি ফুল তাৰপিছত পদুম ফুল, পদুম ফুল কিমানজনে ভাল পায় আমি এতিয়া দেখুৱাম, 5জনে হ'লে কিমান চেণ্টিমিটাৰ লাগিব, 1 চেণ্টিমিটাৰত 2জন, 2 চেণ্টিমিটাৰত 4জন, 3 চেণ্টিমিটাৰত 6জন হৈ যায়, তাৰমানে 2 চেণ্টিমিটাৰ আৰু 1 চেণ্টিমিটাৰ আধা ল'ব লাগিব হয়নে, 2.5 চেণ্টিমিটাৰ ল'ব লাগিব, 2.5 চেণ্টিমিটাৰ আমি হেৰি দি গণিত স্কেলত চাই কিনে আমি এনেকৈ তোমালোকৰ স্কেলৰ সহায়ত এনেকৈ দণ্ডটো আঁকি ল'বা, ইয়াতে 5জনক বুজাইছে, আৰু এনেকৈ চালে তোমাক যে লিখি ৰাখিছিলোঁ 2, 4, 6 এনেকৈ লিখিছে ৰাখিলে ইয়াতে দেখা পাবা যে ইয়াতে
এই পাঁচটি ইয়াত সমান হ'ব, এনেকৈ চালে গম পাই বুজি পাইছেনে? ঠিক তেনেকৈ তোমালোকে তেনেকৈ দণ্ডচিত্ৰ আঁকিব লাগিব। আৰু এই কথাটো কিন্তু লিখি ৰাখিব লাগিব, এক চেণ্টিমিটাৰ তুমি যদি বৰ্গ কাগজত নাকা, এনেকৈ যদি উকা কাগজত আঁকো আমি দণ্ডচিত্ৰ, তেনেহ'লে এক চেণ্টিমিটাৰত কিমানজন বুজাইছে ছাত্ৰ ছাত্ৰী সেই কথাটো বা কি বুজাইছে সেই কথাটো লিখি দিব লাগিব, নহ'লে তোমাৰ অংকটো ভুল বুজাব। এইখিনি কৈ মই আজিৰ পাঠটো সামৰিলোঁ। তোমালোকে চাই যাবা মোৰ আন আন পাঠবোৰ আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা।